হেল্ল' বন্ধু বান্ধৱীসকল, কি খবৰ? আপোনালোকৰ নিশ্চয় ভালেই আছে আৰু মই ভালেই আছোঁ। আৰু আজি বহুত ঠাণ্ডা পৰিছে ইয়াতে, চ' এন্ধাৰ হৈ থাকে, কুঁৱলী গমেই নাপাওঁ, দেৰি হৈ যায় উঠোঁতে। চ' আপোনালোকে চাই থাকিব। মই মুখ চুখ ধুই লওঁ, গা পা ধুই এতিয়া ৰেডি হওঁ। চ' চাই থাকিব, বাই। এয়া দেখিছে ফ্ৰেণ্ডছ, এতিয়া খুচিও গা পা ধুল, এতিয়া শুই গ'ল অলপ সময়লৈকে, 1 ঘণ্টামানলৈ। প্ৰায় সি 12 বজাৰ পৰা 1 বজাৰ তেনেকুৱা হৈ যায়। এয়া দেখিছে ফ্ৰেণ্ডছ, মই বইল কৰি লৈছোঁ চব্জিখিনি, আগতীয়াকৈ বইল কৰি লৈছোঁ। 3টা চিটি মাৰিছোঁ, ইয়াতে মৰাইছোঁ। এয়া আৰু মই বাকীখিনি মই এয়া পেষ্ট কৰি লৈছোঁ, টমাটৰ 2টা লৈ পেলাই। আৰু এয়া সিজাই লৈছোঁ আগতীয়াকৈ ৰাজমাহখিনি। এয়া সেনেকৈ পিছত পিঁয়াজ লৈছোঁ 3টাকৈ, আদা নহৰু এয়া চব মই মিক্সিত পেষ্ট কৰি লৈছোঁ। এয়া মই ঘি ঢালিলোঁ। এয়া দেখিছে ফ্ৰেণ্ডছ, সকলো বেলেগ বেলেগ ধৰণৰ বনায়, বাট ইয়াতে বেছি ঘি ইউজ কৰা হয়। অইলো দিব পাৰি, কিন্তু মই ইয়াতে ঘি দিছোঁ। আৰু ফ্ৰেণ্ডছ দেখিছে, মই এচামুচ জিৰা ঢালি লৈছোঁ। জিৰাটো বহুত দৰকাৰ, ইয়াতে জিৰা প্ৰত্যেকটা চব্জিতে জিৰা লাগিবই। চ' মই জিৰা অলপ এচামুচ লৈ পেলাই ইয়াক অলপমান সিজাইছোঁ। দেখিছে ফ্ৰেণ্ডছ, এনেকৈ অলপমান হৈ যোৱাৰ পিছত মই আদা নহৰু গোটেইখিনি পিঁয়াজৰ পেষ্টখিনি মই ঢালি ল'লোঁ। ইয়াত অলপ সময়লৈকে লৰাই ল'ম, কাৰণ ইয়াক অলপমান ৰংচোৱা নোহোৱালৈকে ইয়াক মই লৰাই ল'ম, যাতে ভালকৈ মছলাখিনি ৰংচোৱা হৈ যায়। দেখিছে ফ্ৰেণ্ডছ, এয়া হৈ গৈছে। ইয়াত মই দিম এতিয়া হালধি চামুচ, লগতে দিম মই আধা চামুচ গৰম মছলা বা চব্জি মছলা। মোৰ লগত চব্জি মছলা আছিলে, আৰু আধা চামুচ এয়া ৰেড চিলি দিছোঁ, কাৰণ কমকৈ জলকীয়া দিছোঁ। আৰু নিমখো বহুত কম পৰিমাণে দিছোঁ, হাফ চামুচ দিছোঁ, কাৰণ মই বইল কৰা টাইমতো মই নিমখ দিছিলোঁ। চ' সেইটো কাৰণে মই নিমখৰ পৰিমাণ কম কৰিছোঁ। আৰু এয়া দেখিছে, চব মছলাখিনি ভালকৈ সিজোৱাৰ পিছত এয়া মই বিলাহীখিনি মিক্স কৰি লৈছোঁ। এয়া দেখিছে, ধুনীয়াকৈ মছলাখিনিৰ লগত বিলাহীখিনি মিক্স হৈ গৈছে। দেখিছে ফ্ৰেণ্ডছ, কালাৰ খুব সুন্দৰ হৈছে। এয়া দেখিছে এনেকৈ। আৰু আপোনালোকক মই দেখা নহ'ল, মই এচামুচ বেচন মিক্স কৰিছোঁ। এয়া পেষ্ট হৈ গ'ল। এতিয়া মই ৰাজমাহখিনি ঢালি লৈছোঁ। ইয়াক ভালকৈ মিক্স কৰি পেলাই অলপমান পানী দি পেলাই আৰু এটা চিটি মাৰিবলৈ দিম, যাতে মছলাখিনি সুন্দৰকৈ সিজি যায়। চ' এয়া হৈ গৈছে ফ্ৰেণ্ডছ, দেখিছে খুব সুন্দৰকৈ। এয়া মই চিটি হৈ গ'ল। এতিয়া এয়া ৰেডি ফ্ৰেণ্ডছ, চাব কেনেকুৱা হৈছে চব্জিৰ কালাৰ, খুব সুন্দৰকৈ। এয়া ৰেচিপিজ আপোনালোকক দেখাই দিছোঁ। আপোনালোকে বনাই খাব, কেনে লাগে আৰু মোকো জনাব ফ্ৰেণ্ডছ। চ' কাপোৰ উঠাবলৈ আহিছোঁ এতিয়া।
बहुत ठंडा बता दिसे सब उल्टा पुल्टा हो ऐसे देखे धुआ धुआ सो फ्रेंड्स मैं ऊपर कापोरबोर उठाबले आइसो बहुत दिनर मूरत आज अलपमान रद दिसे सो कापोरबोर शुकालो शुकाई गल बोले आइसो बता दिसे बहुत ठंडा इते बहुत ठंडा बहुत दिनर हल रदे उलुआ नासिले आज बहुत दिनर पिছত रद उलाइसे जेनिबा तथापि बतातो बहुत बुली आछे सो आपनालोके आशीर्वाद करिब मानु মোক সহায় কৰিব অলপমান আপোনালোকৰ মৰম আৰু আপোনালোকেতো জানেই যে এজন মানুহে আন এজন মানুহক দিব পৰা আটাইতকৈ মূল্যৱান বস্তুটো আছে মৰম দয়া আৰু উৎসাহ আপোনালোকে দিবচোন আপোনালোকে মই আশা কৰোঁ আপোনালোকে মোক মৰম উৎসাহ আৰু দি যাব বুলি আশা কৰিলোঁ চ এনেকৈ যাতে মই আপোনালোকৰ মৰমৰ আশীৰ্বাদ লৈ যাতে নতুন নতুন ভিডিঅ' দি থাকিব পাৰোঁ তাৰে কামনাৰে क्या कर रहे मम्मा क्या कर रही है हाँ ओ मम्मा की खा रही है ये पॉपकॉर्न खाए खूब ভাল पाए पॉपकॉर्न खाए से क्या है मम्मा पॉपकॉर्न मम्मा ने दिया बना के खा लो और चाहिए दे रही हो खा लो ये खा लो खा ले